waterfall. আমি তালৈ যাম নেকি? সেই waterfall আমি সেই দূৰ পাহাৰ পৰা চাই আছিলোঁ। বাবু কিবা ক'বা নি waterfall বিষয়ে? আল্টিমেট। নমস্কাৰ দাদা, নমস্কাৰ। মই তোমাৰ আহিছোঁ হেৰিয়ৰ পৰা। ক'বা বেয়া বগাত ডুব আহিছে। আমি এতিয়া আহিছোঁ তিনিচুকীয়া পৰা। চাইনা। চাইনা পৰা আহিছোঁ। নাইচ টু মিট ইউ। আই এম ফ্ৰম ইণ্ডিয়া। ৰেকৰ্ড ব্ৰেকিং ৰাইড। কিবিথু ৱালং নহয় তিহা কি আছে তিৰাম ওৱান ডে ওৱান ডে টোটেল 3 days আমাৰ ট্ৰিপ। চ' ভেৰি গুড মৰ্ণিং এভৰিৱান। আজি আমাক দং সোমাব নিদিলে, তো কম্পালচৰি আছে যে দং ট্ৰেকিং কৰিব গ'লে গাইড ল'ব লাগিব। উইদাউট গাইড আমাক সোমাব নিদিয়ে, ইটছ কম্পালচৰি, নহ'লে 10,000 টকা পেনাল্টি আছে। আই ডণ্ট ন' ৱাই এইটোতো হ'ব নালাগিছিলে, কাৰণ আমি যদি কোনোবা আগতেও আহিছে টুৰিষ্ট মানে যোনে ট্ৰেকিং কৰা আছে, তো সিহঁতৰ লাগিব লাগে। হা সৰ্বকৰাচোন কৰিছে সেইফালে চানৰাইজ হৈছিলে আমাক, তো তাত প্ৰব্লেম হ'ল অলপ নিদিলেতো। আমাৰ 15টা মানুহ আমাক বাকী 5টা নগৈছিলে, 5টা নে 4টা নাই যোৱা। আমি 15 গৈছিলোঁ টোটেল, আৰু 2জন লগ পাইছিলোঁ নগাঁৱৰ। তো আমাক ৰখাই মেলি গাইডে ক'লে যে 15টা মানুহ কাৰণে 9,000 লাগিব। 15টা মানুহ কাৰণে 9,000 পে' কৰিব, বহুত এক্সেছ হৈ গৈছে মানে প্ৰাইচটো। আৰু এটা গ্ৰুপ এটা গ্ৰুপ হয় মানে 5 people, সেইটো লাগিব 3,000। লাগিলে সেই কি হওক, এটাই হওক বা দুটাই হওক, 5টা হ'ব লাগিব। 5টা যদি নহয় সেই 3,000 পে' কৰিব লাগিবই। আৰু লগতে যদি যদি 5টাতকৈ বেছি হয়, ধৰক 6টা যদি হয়, তেতিয়া 9,000 পে' কৰিব লাগিব। তেতিয়া 6,000 পে' কৰিব লাগিব। তো সেইটো চিষ্টেমততো আমাক যাব নিদিলে, নামো বুলি ক'লে। তো এইটো কিয় হৈছে নাজানো, আমাৰ ওচৰতো বেলেগ অপশ্যন নাই, তাৰ কাৰণে দং যাব নাপালোঁ। চ' দং ভেলি যাব নাপালোঁ একচুৱেলি। এতিয়া কি কৰিম, উপায় নাই। যেতিয়া ৰিটাৰ্ণ হৈছোঁ, এতিয়া হেলমেট টপ যাম আজি। হেলমেট টপ চাম, তাৰ পৰা লুক এট দ্য ফগ। ভাল লাগিছে। আই থিংক আজি এতিয়া যদি আমি আৰু ওপৰত যাওঁ, আমি ফগ পাম, পূৰা ফগ পাম। ৰাস্তা ৰাতিপুৱা আহিছিলোঁ, হেলমেট টপ যাম, ফটোকে মই ৱালাঙত ব্ৰেকফাষ্ট কৰিম। ব্ৰেকফাষ্ট কৰি মেলি ইয়াৰ পৰা ওলাই দিম আৰু আপোনালোকে ভিউ চাব পাৰে। ভাল ভিউ আছে ইয়াত। আজি ছানটো ওলাইছিলে, আজি ছানৰাইজ চাবলৈ ভাল দিন আছিলে, কিন্তু মই যোৱা নহ'ল। এইটো চক কি মজা ভিউ, এইটো চক।
কি চিনাৰী, কি মজা। এইটো ৱাটাৰফল, আমি তালৈ যাম নেকি? এইটোতো এক খাৰা পাহাৰ হয়। তাত ভিউ কি মজা ভিউ। এফালে ক্লাউডছ ফগ হৈ আছে ওপৰ ফালে, এফালে ক্লাউডছ ফগ। That's the view, man. চাওক সেই ৱাটাৰফল, আমি সেই দূৰ পাহাৰ পৰা চাই আছিলোঁ। তো এইটোৱে হয় সেইটো ৱাটাৰফল। তাৰ ওপৰত যাম এতিয়া। তো এতিয়া আমি ওপৰলৈ যাওঁ। এক মিনিট মই এইটো বস্তু পাহৰি গৈছোঁ। ঝৰ্ণালৈ যাওঁ, ৱাটাৰফললৈ। চেঁচা পানী বৈ গৈছে। চেনেল বন্ধ কৰিলোঁ। জংঘলৰ মাজে মাজে তো এইটো চাব পাৰে ৱাটাৰফল। বাবু কিবা ক'বা নি ৱাটাৰফলৰ বিষয়ে? আল্টিমেট মজা। हिंदू भाइयों शेयर करो। हाँ शेयर करो शेयर बनो शेयर करो। ओके शेयर करो। हाँ तो यहाँ पर ओलालो बहुत स्लिप, पानी पानी হৈ আছে। স্লিপে মানে ইয়াত গোটেই পানীবোৰ অলপ অলপকৈ লৈ আহিছে, তো সেইকাৰণে স্লিপে। তো ৰেইনবো লাহে লাহে। শ্বৰ্ট কোনটো হয় বোলো? তো তললৈ গৈ লওঁ, তাৰপিছত বাইকৰ লগ পাই আছোঁ। ব্ৰেকফাষ্ট কৰোঁগৈ। অঁ ব্ৰেকফাষ্ট কৰোঁগৈ। ইয়াত ৰখিম। তেতিয়া ওলাওঁ, ব্ৰেকফাষ্ট কৰোঁগৈ। ইয়াত বহুত দেৰি ৰখিলোঁ, তাৰপৰা ঘৰ ওলাওঁ। ব্ৰেকফাষ্ট কৰি ওলালোঁ। তো 9:30 জাষ্ট পোৱা হৈছে, 9:37। লাহে লাহে গৈ আছোঁ। তো দাদাজন লগ পালোঁ, গুৱাহাটীৰ হয় একচুৱেলি। তাহাঁতি বৰ্ডাৰ ৰোডছ, যিমান বৰ্ডাৰ ৰোডছৰ হেৰি আছে তাৰ টুৰিজমবোৰ ভাল কৰি আছে। মানে আগতে বহুত ৰিম'ট এৰিয়া টাইপ আছিল, তো এতিয়া আগতকৈ বহুত বেটাৰ কৰি আছে টুৰিজমবোৰ। তো আগতে ইয়াত দোকান চোকান নাই। এটা টুৰিজম আৰু 1 year 2 year ভিতৰত ইয়াত দঙত টাৱাৰ বহিব, টাৱাৰ নেটৱৰ্ক পোৱা হৈ যাব। দাদাজনক কণ্টেক্ট কৰিছোঁ। ইন ফাৰ্ডাৰ যদি ক'ৰবাত টুৰ যোৱা হয়, যদি দাদাজন লগ পাওঁ। এতিয়া বৰ্তমান দংভেলীত কাম চলি আছে, আকৌ যদি দং কেতিয়াবা আহোঁ তেতিয়া সিহঁতি আমাক কেম্পিং কৰাম বুলি কৈ দিছে। তো সিহঁতি চাই ল'ব, সিহঁতি লিডটো ল'ব। নমস্কাৰ দাদা, নমস্কাৰ। মই তোমাৰ আহিছোঁ হেৰিৰ পৰা। ক'বা হা PKMKB। বগাত দূৰ পাইছে। আমি এতিয়া আহিছোঁ তিনিচুকীয়াৰ পৰা। চাইনা পাইছে। নাইচ টু মিট ইউ। আই এম ফ্ৰম ইণ্ডিয়া। এতিয়া কোনো প্ৰব্লেম নাই। আজি যেনেকৈ হ'লেও তিনিচুকীয়া পাব লাগিব। য়েছ, পাবই লাগে। এইটো ৰেকৰ্ড ব্ৰেকিং আমাৰ ৰাইড হৈ গ'ল। ৰেকৰ্ড ব্ৰেকিং ৰাইড। তিনিচুকীয়াৰ পৰা কিবিথু নহয়, ৱালং নহয়, তিহা কি আছে? তিৰাম। ওৱান ডে। আৰু তিলামৰ পৰা এতিয়া ডাইৰেক্ট তোমাৰ তিনিচুকীয়া ওৱান ডে। টোটেল 3 days আমাৰ ট্ৰিপ। আল্টিমেট। যোনটো 5 days ট্ৰিপ হ'ব লাগিছিলে আমাৰ, সেইটো আমি 3 days কমপ্লিট কৰিলোঁ। তো ফাৰ্ষ্ট ডে আমি তিনিচুকীয়া টু
মানে আমিতো হেৰিত আছিলোঁ, এহেঁতি চাবৰ পৰা আহিছিলে, তাৰপিছত তিনিচুকীয়া ধৰক আৰু। তো তিনিচুকীয়াৰ পৰা আমি ওলাইছোঁ, তিনিচুকীয়াৰ পৰা ডাইৰেক্ট ৱালং পাৰ হয়। ৱালঙৰ পৰা 6 কিলোমিটাৰ আগত গৈ জেগাত নাম পাই গৈছোঁ। তো তাত আছিলোঁ আমি ইন ওৱান ডে'। ছেকেণ্ড ডে কাহ এক্সপ্ল'ৰ কৰিলোঁ, তাৰপৰা গোটেই ঘূৰিলোঁ আহি মেলি কিনে। তাৰপৰা থাৰ্ড ডে আজি ৰিটাৰ্ণ হৈ আছোঁ টু হোম। ভিউ চাওক, বহুত ধুনীয়া ধুনীয়া ভিউ। আপোনালোকে ভিজিট কৰক কাহ, দং আৰু কিবিথু। টাইলঙত লাষ্ট নেটৱৰ্ক পাব, আৰু ৱালঙত আপুনি পাহাৰৰ ওপৰত উঠিব লাগে, অনলি BSNL নেটৱৰ্ক। তাতকৈ BSNL একো নাপায় ইয়াত। তো ৱালঙত মানে ইয়াতে আৰু পাহাৰৰ ওপৰত উঠিব লাগে। চ' ইয়াৰ পৰা গোটেই মেপ চেপ দি দিয়া হ'ব সিহঁতক, মানে গোটেই বস্তুটো বুজাই দিয়া হ'ব, ক'ত যাব লাগে, ক'ত কি কৰিব লাগে, ক'ত এক্সপ্ল'ৰ কৰিব লাগে। এইটো আৰু 1 year ভিতৰত বনাই আছে। চ' আমি ইয়াত ৰাতিকৈ আহিছিলোঁ, তো আমি ভিউবোৰ গম নাই পোৱা। আজি দিনত আহিছোঁ, তো গোটেই ভিউবোৰ পাই আছোঁ, ভাল লাগিছে। এতিয়া এনজয় কৰিব যাম। পুৰা ফালিছে। ইয়াৰ পৰা ওলালোঁ, অলপ ষ্টপেজ লৈছিলোঁ, পানী বটল লৈ লৈছিলোঁ, আৰু কাৰোবাৰ বাইকৰ তেল অলপ কম হৈছিলে, তাৰপৰা গৈ বেছি ভাগতো সিহঁতিও তেল অলপ লৈ ল'লে।
মোৰ হাফটিং কিনাৰত দোকান আছে বিন্দাছ হাইলিয়াং পাই যাম হাইলিয়াঙত ভৰাম তাৰপৰা ঘৰলৈ যাম এফালে যাম টিটি যাম অলপ আৰে মই টিটি যাম কৈছিলোঁ জোতাত পানী হ'ব কোৱা নাছিলোঁ ধেত তেৰিকা এতিয়া বেয়া মোৰ মোজা টিটি গ'ল ভায়া কেইটা ষ্টপেজ নলৰে কি হ'ল বাবুৱে 80 কিলো ফোনটো কৰি লৈছে হা 80 কিলো ফোনটো কৰি লৈছে মই গৈছিলোঁ গাত উঠিয়াবলৈ তিতিলে মোজাযোৰ ময়ো গৈছিলোঁ পটকে মই বোলে অল ৱেডাৰ জেকেট হয় এনেও ভিতৰত পানী নোসোমাই কিন্তু এইটো তিতিলে অকণমান छोटा सा वाटर ब्रेक লৈছিলোঁ পানী পিয়াহ লাগিছিলে वाटर ब्रेक वाटर ঠাণ্ডা আছিলে অলপ খাই ল'লোঁ তাৰপৰা নেটৱৰ্কো পাইছিলে তো সিহঁতি ঘৰত ফোন কৰি ল'লে মই তাত ৰখোঁতেও ফোন কৰি ল'লোঁ ঘৰত খালি কি আমাৰ দুদিনৰ পৰা নেটৱৰ্ক পোৱা নাছিলে তাত পালোঁ কানেক্ট কৰি ল'লোঁ আৰু এই 3 দিনত আমাৰ ডং ৰাইড কমপ্লিট কৰি দিলোঁ মানে কৰি দিয়া নাই এতিয়ালৈকে ঘৰ গৈ কিনে কৰি দিম বুলি ক'ব পাৰিম এতিয়ালৈকে কৰি আছোঁ মানে কৰি ল'ম আজি ৰাতিলৈকে ঘৰ পাই যাম এনেইতো 5 ডেজৰ ট্ৰিপ আছিলে মানে 1 উইকে আৰু 1 উইক নহ'লেও 5 ডেজ মানৰ ট্ৰিপ আছিলে 3 ডেজতে কমপ্লিট কৰি দিলোঁ কিন্তু আমাক ডং ভেলী চাব নিদিলে যোনটো আমাৰ মেইন পইণ্ট আছিলে সেইটোৱে নিদিলে আমাক চাবলৈ কাৰণেই সেইটো বহুত হেঁপাহ আছিলে সেইটো হেঁপাহ থাকিব একো নাই আকৌ আহিম কেতিয়াবা যেতিয়া আহিম তেতিয়া কিবা এটা কৰিম লাগিলে বাজেটটো অলপ বেছি লৈ আহিম যাওঁ হাইলুং পাম হাৱাই পালে মানে হাইলুং আৰু কিমান 40 কিলোমিটাৰ মান 30 কিলোমিটাৰ কইলে জেচিবি মাটি খানি আছে সেইটো অলপ তাৰপৰা ওলাম আৰু আমাক যাব দিছে এতিয়া ৰাস্তাটো ক্লিয়াৰ কৰি দিলে পানী বটল পৰিলে লাগেজটো খোল খাই গৈছে গোটেই এইটো ভিউ চাওক আমি ৰাতি এইকেইটা মিছ কৰি দিলোঁ কি মজা গছ পাহাৰ সেউজীয়া অলপ অলপ য়েল্ল' হৈ আছে কি মজা হেডফোন লগাই লৈছোঁ গান শুনি যাম পাহাৰত ট্ৰিপ লৈ